তেখেতে আসলতে খুব আসলতে মানসিক ভারসাম্য তেখেতৰ নোহোৱা হৈছে তেখেতৰ নিজৰ দলতে তেখেত আজি সমৰ্থন সমৰ্থিত নহয় তেখেতৰ দলৰ মানুহে তেখেতৰ বিৰুদ্ধে কথা কৈ আছে মই সদায় বেলেগক সমালোচনা কৰাতকৈ নিজে মই আত্মশুদ্ধি কৰাটো বেছি ভাল বুলি মই অনুভৱ কৰোঁ আৰু সেইখিনি আমাৰ ভাৰতীয় জনতা পাৰ্টি সদায় কৰি আহিছে কিন্তু তেখেতে আসলতে খুব আসলতে মানসিক ভারসাম্য তেখেতৰ নোহোৱা হৈছে কাৰণ তেখেতৰ নিজৰ দলতে তেখেত আজি সমৰ্থন সমৰ্থিত নহয় তেখেতৰ দলৰ মানুহে তেখেতৰ বিৰুদ্ধে কথা কৈ আছে এগৰাকী সভাপতিৰ যিখিনি দায়িত্ব তেখেতে পালন কৰিব লাগে সেইখিনি হয়তো তেওঁ বিফল হৈছে যাৰ ফলত দলতে তেওঁ এলাগি হৈছে আৰু সেইকাৰণে তেখেতে এনেকুৱা ধৰণৰ প্ৰলাপ বকা আৰম্ভ কৰিছে আৰু মই এটা কথাই বুজি নাপাওঁ আজি ভাৰতত আপোনালোকে যদি মাত্ৰ এটা প্ৰমাণ দিওঁ যে এটা সময়ত আছিল ভাৰত G20ত এলাগি আছিল আজি ভাৰতে ইয়াত সভাপতিত্ব কৰি আছে নেতৃত্ব দি পেলাই ভাৰতে G20 পাতিবলৈ সমৰ্থ হৈছে আৰু আমাৰ অসমত ডিব্ৰুগড় আৰু গুৱাহাটীত G20ৰ সভা হৈছে আৰু লগতে আমাৰ যুৱকসকলক লগত লৈ Y20ও ইয়াতে কৰা হৈছে এই সময়ত ভূপেন বৰা এইবোৰ কথা আমি আচলতে মই শুনাও নাই কালিও মোক আপোনালোকৰ সাংবাদিকসকলে মোক সুধিছিলে আচলতে এইটো মানসিক এটা তেখেতৰ মই ভাবোঁ যে তেওঁ বিকাৰ হৈছে আৰু যাৰ ফলত আজি তেওঁ প্ৰলাপ বকি আছে তেখেতে আচলতে খুব আচলতে মানসিক ভাৰসাম্য তেখেতৰ নোহোৱা হৈছে তেখেতৰ নিজৰ দলতে তেখেত আজি সমৰ্থন সমৰ্থিত নহয় তেখেতৰ দলৰ মানুহে তেখেতৰ বিৰুদ্ধে কথা কৈ আছে মই সদায় বেলেগক সমালোচনা কৰাতকৈ নিজে মই আত্মশুদ্ধি কৰাটো বেছি ভাল বুলি মই অনুভৱ কৰোঁ আৰু সেইখিনি আমাৰ ভাৰতীয় জনতা পাৰ্টি সদায় কৰি আহিছে কিন্তু তেখেতে আচলতে খুব আচলতে মানসিক ভাৰসাম্য তেখেতৰ নোহোৱা হৈছে কাৰণ তেখেতৰ নিজৰ দলতে তেখেত আজি সমৰ্থন সমৰ্থিত নহয় তেখেতৰ দলৰ মানুহে তেখেতৰ বিৰুদ্ধে কথা কৈ আছে এগৰাকী সভাপতিৰ যিখিনি দায়িত্ব তেখেতে পালন কৰিব লাগে সেইখিনি হয়তো তেওঁ বিফল হৈছে যাৰ ফলত দলতে তেওঁ এলাগি হৈছে আৰু সেইকাৰণে তেখেতে এনেকুৱা ধৰণৰ প্ৰলাপ বকা আৰম্ভ কৰিছে আৰু মই এটা কথাই বুজি নাপাওঁ আজি ভাৰতত আপোনালোকে যদি মাত্ৰ এটা প্ৰমাণ দিওঁ যে এটা সময়ত আছিল ভাৰত G20ত এলাগি আছিল আজি ভাৰতে ইয়াত সভাপতিত্ব কৰি আছে নেতৃত্ব দি পেলাই ভাৰতে G20 পাতিবলৈ সমৰ্থ হৈছে আৰু আমাৰ অসমত ডিব্ৰুগড় আৰু গুৱাহাটীত G20ৰ সভা হৈছে আৰু লগতে আমাৰ যুৱকসকলক লগত লৈ Y20ও ইয়াতে কৰা হৈছে এই সময়ত ভূপেন বৰা এইবোৰ কথা আমি আচলতে মই শুনাও নাই কালিও মোক আপোনালোকৰ সাংবাদিকসকলে মোক সুধিছিলে আচলতে এইটো মানসিক এটা তেখেতৰ মই ভাবোঁ যে তেওঁ বিকাৰ হৈছে আৰু যাৰ ফলত আজি তেওঁ প্ৰলাপ বকি আছে